কবিতাৰ শিৰোনাম বিপন্ন সময়। সময় বিপন্ন হল, সূৰ্য লুকাই গল, এটি কণ্ঠ নোহোৱা হল। ধুমুহাৰ সতে যুঁজি জুবিন আঁতৰি গল। হে মোৰ প্ৰাণৰ জুবিন, ক'ত শুই আছা? ক'ত শুই আছা তুমি নিমাতে নিতালে? মায়াবিনী ৰাতিৰ কোলাত নে সাগৰ তলিত? স্তব্ধ সময় আজি, নিৰ্বাক পৃথিৱী, নিদ্ৰাবিহীন আজি সমগ্ৰ জাতি। মনত আছেনে তোমাৰ? তুমি যে কৈছিলা ইউকেলিপ্টাছৰ দৰে ওখ হ'ব খোজো মই কাঞ্চনজংঘা। তুমিতো সঁচাকৈ কাঞ্চনজংঘা, তুষাৰ শুভ্ৰ জিলিকি আছা সদায়, বিজয়ৰ হাত ৰঙী নিচান উৰুৱাই। জাতি নাই ধৰ্ম নাই বুলি প্ৰাণে প্ৰাণে আঁকিলা এখন নতুন ছবি। আকাশে লৈছে তোমাৰ খবৰ, জোনাকেও সুধিছে তোমাৰেই খবৰ। কোনখতে কওঁ আমি তোমাৰ নিস্তব্ধতাৰ কথা? সূৰ্য জানো হেৰাই কেতিয়াবা? জনৈক কবিয়ে কৈছিল, মৃত্যুৱে যদি জনায় অভিনন্দন, সেই মৃত্যু পাৰিজাত ফুল। তথাপিও ল'ব নোৱাৰো মানি চিৰদিন চিৰকাল। দেৱতাৰ বেদীৰ চাকি নুমাই জানো কেতিয়াবা? সেইবাবেই তোমাৰ গীতেৰেই জগাইছো তোমাক। সাৰ পোৱা, জাগি উঠা, সপ্তক মন্থনেৰে পূৰ্ণি গৰুৱা। ৰৈ আছো আমি, ৰৈ আছে সমগ্ৰ জাতি, অনাসৰী ধেমালিৰে জগুৱা জাতি। হেজাৰ শব্দই প্ৰশ্ন কৰিছে আজি, কিয় হেৰাব কণ্ঠ? কিয় হেৰাব ছন্দ জুবিনৰ? যি কণ্ঠই দি যায় জীৱনৰ অৰ্থ অভিনৱ। আমি জানো আকৌ আহিবা তুমি বজ্ৰকণ্ঠ হৈ, জোনাকত গা ধুই সপোন বুটলিবা আমাৰ কবিতাৰ চোতালত।